know you feel like you want me, and I guess in a way you do. Apa? Kinuka list ko. Hi everyone, বহুত দিন আপোনালোকক লগ পোৱা নাই। মোৰ মাতটো শুনিছাকে আপোনালোকে গম পাইছে মোৰ বহুত বেছি পানী লগা হৈছিলে, অলপ জ্বৰ হৈছিলে আৰু মোৰ মানে এনেকুৱা হয় মোৰ ডাষ্ট এলাৰ্জি আছে। মই যদি অকণমান কৰবাত ধূলি লৈ দিওঁ নহয় লগে লগে মোৰ পানী লগা হৈ যায়। সেইদিনা ফেন্সি বজাৰ গৈছিলোঁ, তাতে অলপ ধূলি লাগিলে আৰু লগে লগে তাৰ পিছদিনাৰ পৰা মোৰ পানী লগা ষ্টাৰ্ট হৈ গ'ল। আৰু মানুহে ক'ব পানী লগাটো বেমাৰ নেকি, কিন্তু মোৰ এনেকুৱা ধৰণৰ সাংঘাতিক পানী লগা হয় নহয়, মই মানে তললৈ মূৰেই কৰিব নোৱাৰোঁ, এনেকুৱা হৈ যায়গে। খুব বেছি পানী লগা হৈছিলে আৰু এইবাৰ মই উপায় নাপাই এণ্টিবায়'টিক্স খাই দিছোঁ। আনকালে কিন্তু মই পানী লাগিলে ধৈৰ্য ধৰোঁ, এসপ্তাহৰ মূৰত মোৰ ভাল হৈ যায়। আৰু এইবাৰ সোনকালে পানী লগাটো ভাল হোৱাৰ ভূত চাবৰ হৈছিলে কাৰণে এণ্টিবায়'টিক খাই দিলোঁ। খাই দিয়াৰ পিছত মোৰ পানী লগাটো আজি প্ৰায় 3 দিন 4 দিনমান হৈছে, কিন্তু এইখন কাণ মোৰ ব্লক হৈ আছে, মানে তাল মাৰি থকা নিচিনা হৈছে, মানে ইমান এতিয়াও মোৰ কমপ্লিটলি ভাল হোৱা নাই। সেইটো কাৰণে তেনেকৈ ভিডিঅ' বনোৱাই নাই। মাজতে গৈ ৰঘুপতি চালোগৈ, আপোনালোকক সকলোৱে নিশ্চয় চালে, কেনেকুৱা পালে জনাব। ৰবি শৰ্মা, জেৰিফা ৱাহিদ বা যতীন বৰা গোটেইবোৰৰ লগতে মোৰ বহুত মেমৰি জড়িত হৈ আছে, যিহেতু মই নায়ক চিনেমাখনত অকণমান সৰু ৰোল এটা কৰিছিলোঁ আৰু তেতিয়াই মই মানে ৰঘুপতি ৰবি শৰ্মা দাদাৰ সান্নিধ্যলৈ আহিছিলোঁ, জেৰিফা বাৰ সান্নিধ্যলৈ আহিছিলোঁ। খুব এজন ভাল মানুহ। অসমীয়া আচলতে চিনেমা জগতত বা অসমীয়া সংস্কৃতি জগতত ভাল মানুহ বুলি ক'লে মানে আচলতে মোক ঘপককৈ দুজন মানুহৰ মনলৈ আহে মুখকেইখন। এজন হৈছে নিপন গোস্বামী আৰু এজন হৈছে ৰবি শৰ্মা। অকণমান ইউনিক মানুহ, বাকী সকলোৱে ভাল, মই কাকো বেয়া বুলি কোৱা নাই, কিন্তু তেওঁলোক অকণমান ইউনিক আচলতে। খুব ভাল লাগে, খুব জেণ্টেল বিহেভিয়াৰ তেওঁৰ। আৰু ৰঘুপতি চালোঁ বহুত বছৰৰ মূৰত, তেওঁক স্ক্ৰীণত দেখি পেলাই ভাল লাগিলে। তেওঁ মাজে মাজে বহুত ছবি কৰিছে, মোৰ চোৱা হোৱা নাই। মই দুখনমান তেওঁলোকৰ লগত মৰা মোৰ মেমৰি ফটো আছে, মই লগাই দিম স্ক্ৰীণত, আপোনালোকে চাব। তাৰপিছত মই আৰু এই মাটিৰ বুকুতে বুলি এখন চিৰিয়েল কৰিছিলোঁ, নুৰুল হক ডাঙৰীয়াৰ আছিলে চিৰিয়েলখন। তেনেকৈ বহুত নাটক চিৰিয়েল একচুৱেলি মই কৰিছিলোঁ। মোক হেঙুল থিয়েটাৰতো মাতিছিলে কৰিবৰ কাৰণে, কিন্তু মই নগ'লোঁ, তেতিয়া সৰু আছিলোঁ, ঘৰতো যাবলৈ বাধা দিলে। আৰু বিয়াৰ পিছত মোৰ আচলতে এক্টিঙৰ কেৰিয়াৰ তাতে ইতি পৰিল, কিন্তু এতিয়াও মনত হেঁপাহ এটা আছে, ক'ৰবাত যদি মই ভাল ৰোল পাওঁ নিশ্চয় কৰিম। আছে মোৰ ছোৱালী এতিয়াও কৈ থাকে কিয় নকৰা কিয় নকৰা। বিয়াৰ পিছতে যি এৰ খাই গ'ল আৰু চাকৰিত জইন কৰিলোঁ, ল'ৰা ছোৱালী হ'ল, আৰু তাৰপিছত মোৰ সেইটো যাত্ৰা। কি জানেনে, মই কলেজত থাকোঁতে 3বাৰকৈ বেষ্ট এক্ট্ৰেছ পাইছিলোঁ আৰু এবাৰ বেষ্ট ডিৰেক্টৰো পাইছিলোঁ দেই। সেইটো কথা ক'বলৈ পাহৰি গৈছোঁ। কৰিলে মই কেতিয়াবা ক্লিপ যদি ক'ৰবাত আছে মই লগাই দিম বাৰু। বৰ ভাল গান গায় গায় আৰু গাব। মোৰ এংগেজমেণ্ট কি গান নাগাব? তাতে আজি বৰষাৰ জন্ম দিন। মই কিন্তু আপোনাৰ গান আজিলৈকে শুনা নাই। আজি শুনাই দেউ। হয় নাই, আৰম্ভণিটো বাৰু মই কৰিলোঁ। মই তাকে ক'ব খুজিছিলোঁ, ক'ব অনুপম আহিছিল। মোৰ নাম অনুপম ল'ৰা। সুন্দৰ নাম। তেনেহ'লে মনত ৰাখিব। কি কৰিছ? চাইছো তই সাৰে আছনে নাই। এখনো কৰিছিলোঁ মই ডিব্ৰুগড় দূৰদৰ্শনত, সেইখন ডকুমেণ্টাৰী বেষ্ট ডকুমেণ্টাৰী পাইছিলে। আনকি মই বাংলা চিনেমাটো কৰিবলৈ সুবিধা পাইছিলোঁ, কিন্তু সেইটো সময়ত আচলতে মাহঁতো তেনেকৈ লগত ঘূৰি ফুৰিব নোৱাৰে, আৰু ছোৱালী মানুহে এক্টিং কৰি ঘূৰি ফুৰিলে কি হ'ব, কি পঢ়া শুনা কি হ'ব, এনেকুৱা ধৰণৰ কিছুমান বাধ্যবাধকতা আহি যায়। সেইটো কাৰণে মানে বিশেষ তেনেকৈ কৰা নহ'ল, আৰু তাৰপিছত বিয়া হৈ গ'লোঁ আৰু তাতে সমাপ্তি হ'ল। আজি মই ভিডিঅ'টো আৰম্ভ কৰিছোঁ এনেদৰেই, আৰু এটা সৰু ৰেচিপি। খুব গৰম পৰিছিলে যে মাজতে, তেতিয়া বনাই খাইছিলোঁ ঘৰতে, একদম চিম্পল এটা দহি বৰা। আপোনালোকক তাকে আজি দেখুৱাম, আৰু আপোনালোকেও ঘৰত সাধাৰণ কিছুমান সামগ্ৰীৰে ঘৰতে দহি বৰা প্ৰিপেয়াৰ কৰি খাব পাৰিব। তেনেহ'লে আহকচোন বলক আমি ৰেচিপিটো লৈ যাওঁ।
এয়া মই প্ৰথমতে অকণমান মাটি দাইল তিয়াই থৈছিলোঁ, উৰদ দাইল আৰু মাটি দাইল মিক্স কৰি পেলাই তিয়াই থৈছিলোঁ। মাটি দাইলৰ বাকলিখিনি মই প্ৰথম গুচাই ল'ম আৰু মোহাৰি মোহাৰি ভালদৰে দাইলখিনি ধুই ল'ম আৰু খুব সুন্দৰকৈ মই এইদৰে মিক্সিত দি পেলাই একেবাৰে ফাইন এটা পেষ্ট বনাই ল'ম। আপোনালোকে নিজৰ হিচাপমতে দিব, অকণমান পানী দি লৈছোঁ। আৰু এইখিনি হৈছে উৰদ দাইল চাউল। উৰদ দাইলখিনিও মই একেলগে ধুনীয়াকৈ পিচি ল'ম। আৰু লগতে এইফালে মই ঘৰতে দৈ তৈয়াৰ কৰি লৈছিলোঁ, আমুল তাজা দি পেলাই এইদৰে মই থৈ দিছিলোঁ। এইখিনি দৈতে বনাম মই। আৰু এয়া মোৰ দাইলখিনি পিছা হৈ গ'ল চাওকচোন। এটা বাতিত মই এইদৰে অকণমান ৰাখি দিছোঁ। ইয়াত কিবা কিবি ইনগ্ৰিডিয়েণ্টছ অলপ মিলাব লাগিব, চাই শেষলৈকে চালে নিশ্চয় গম পাব। আৰু ইয়াতে মই অকণমান পিংক চল্ট ইউজ কৰিছোঁ আৰু অকণমান গোটা জিৰা দি দিছোঁ আৰু বিশেষ একোৱেই দিয়া নাই। আৰু এই বাটাৰটোত এটা বস্তু দিছোঁ, কি জানেনে? এয়া চাওক, ড্ৰাই নৰসিংহৰ পাত। মই এইখিনি থৈ দিছিলোঁ শুকুৱাই পেলাই, অকণমান দি দিছোঁ যাতে ফ্লেভাৰটো আহে। আপোনালোকে নিদিবও পাৰে, মোৰ আছিলে কাৰণে দি দিছোঁ। এইখিনি ভালকৈ মিলাই ল'ম এতিয়া। এনেধৰণে খুব সুন্দৰকৈ মিলাই ল'ব, অলপ দেৰি ফেটি ল'ব যাতে বস্তুটো খুব ধুনীয়াকৈ ইটোৰ লগত সিটো মিলি যায়। ফেটি ল'লে মানে বস্তুটো ফুলি যায়, তেতিয়া বৰাটো বনাবলৈ সুবিধা হয়। আৰু এইফালে মোৰ নিত্য নৈমিত্তিক পাৰকেইটাক খাবলৈ দিবলৈ আছে যে, মাজতে মই কামৰ মাজতে সিহঁতকো অকণমান এনেকৈ মগু তিয়াই থোৱা দি লৈছোঁ। বাকলিয়ে চাকলিয়ে সিহঁতি বাচি বাচি খাই থাকিব ইয়াৰ মাজতে। আৰু এইদৰে নিজৰ জোখ অনুযায়ী বৰাকেইটা বনাই ল'ব। আপোনালোকে সৰু কৰিব পাৰে, ডাঙৰো কৰিব পাৰে। মই অকণমান ডাঙৰেই কৰিছোঁ বাৰু। ধুনীয়াকৈ বনাই ল'ব। মই বিশেষ শ্বেপ দিয়া নাই, যেনেকুৱা ইচ্ছা তেনেকৈয়ে বনাই ল'ব। অকণমান কম জুইত আপোনালোকে ভাজি ল'ব যাতে ভিতৰটো সিজে। তাৰপিছত ডাইৰেক্ট আপোনালোকে এইটো পানীত দি দিব। পানীত দি পেলাই যেতিয়া অকণমান কোমল হৈ যাব, হাতেৰে চেপি পেলাই দৈৰ যিটো আপোনালোকে বেটাৰ বনাব ধুনীয়াকৈ, সেই তাত দি ল'ব। মই খুব বেছি তেলতে ডুবাই ডুবাই ভজা নাই, চাওক আপোনালোকে ভাজিব পাৰে, ফুলি যায় বস্তুটো আচলতে। আৰু এতিয়া মই ডাইৰেক্ট পানীত দি দিম এইদৰে। আপোনালোকে সৰু সৰু কৰিব পাৰে দেই বৰাটো। আৰু এনেকৈ পানীত অকণমান সময় দি দিব, তেতিয়া আৰু ফুলি যাব। তাৰপিছত হাতেৰে চেপি পেলাই আপোনালোকে দৈৰ যিটো বনাব, এইটোৱে চবতকৈ আচলতে টেষ্টি হয়, তাতে দি দিব। দি পেলাই অকণমান সময় ফ্ৰিজত থৈ দিব পাৰে যদি ঠাণ্ডাকৈ খাবলৈ বিচাৰে। ইয়াৰ পিছত মই দৈটো কেনেকৈ প্ৰিপেয়াৰ কৰিছিলোঁ সেইখিনি দেখাইছোঁ। এয়া মই অকণমান ধনিয়া গুড়ি দিছোঁ। মোৰ যে মাতটো আপোনালোকে পানী লগা নিচিনা পাব, তাৰ বাবে ক্ষমা কৰিব। এয়া অকণমান জিৰা গুড়ি দিছোঁ। তাৰপিছত ইয়াতে মই অকণমান কাশ্মীৰী ৰেড চিলি পাউডাৰ দি দিছোঁ আৰু অকণমান চাট মছলা দি দিছোঁ। চাট মছলাটো দিলে খাবলৈ খুব ধুনীয়া হয়। অকণমান হিং দি দিব। হিংটো মই আচলতে ক্লিপটো নাইকিয়া হৈ থাকিলে ক'তনো গ'ল বিচাৰিয়ে নাপালোঁ। আৰু অকণমান ক'লা নিমখ দিব। আৰু আপোনালোকে পদিনা এনেকুৱা ধৰণৰ বস্তুবিলাক এড কৰিব, তেতিয়া খাবলৈ খুব ধুনীয়া হয়। মই অকণমান ক'লা নিমখ দি দিছোঁ। চটপটা এটা টেষ্ট আহে আচলতে চাট মছলাটো দিয়াৰ লগে লগে। আৰু ব'লক এয়া মই টাবতে কৰা পদিনা লৈ আহোঁগৈ। চাওকচোন, খুব ধুনীয়াকৈ খাবলৈ আনিছিলোঁ মই। ঠাৰিকেইডাল শিপা ওলাই আছিলে, অকণমান গুজি থ'লোঁ আৰু ধুনীয়াকৈ গজি গৈছে চাওক। অকণমান দিবলৈ নিশ্চয় হ'বগৈ, সেইটো কাৰণে নিজৰ বাৰীৰে পদিনা ছিঙি আনিছোঁ। আৰু ইমানখিনি ওলালে হ'ব, অলপ ফ্লেভাৰটো ওলাবগৈ। আৰু লগতে কি দিছোঁ জানেনে? অকণমান কেঁচা জলকীয়া কাটি দিছোঁ ফ্লেভাৰৰ কাৰণে। আপোনালোকে স্কিপ কৰিব পাৰে যিসকলে জ্বলা নাখায়। এনেই মই অকণমান গোন্ধটোৰ কাৰণে দি দিছোঁ। আৰু গোটেইখিনি ভালদৰে লৰাই ল'ম। আৰু তাৰপিছত ডাইৰেক্ট মই বৰাকেইটা পানীৰ পৰা তুলি অকণমান চেপি পেলাই তাতে দি দিছোঁ। চাওকচোন, দি পেলাই ভালকৈ তাত ডুবাই দিছোঁ আৰু অকণমান সময় থৈ দিম। আপোনালোকে ফ্ৰিজতো থৈ দিব পাৰে যদি ঠাণ্ডাকৈ খাবলৈ বিচাৰে। তাৰপিছত ইয়াৰ সোৱাদ লৈ চাবচোন, খুব ধুনীয়া হয় খাবলৈ। দৈটো যিমানে ভাল হ'ব সিমানেই দহি বৰাটো খাবলৈ ভাল হয়। এয়া চাওকচোন, মই অকণমান সময় থৈ দিলোঁ। তাৰপিছত এনেকুৱা হ'ল। এতিয়া আমি জুতি ল'ম। আপোনালোকেও ঘৰত ট্ৰাই কৰি চাবচোন, এইদৰে খুব ধুনীয়া হয় খাবলৈ আৰু হাইজেনিক হয় আচলতে হোটেলত খোৱাতকৈ। তেনেহ'লে আজিৰ ভিডিঅ'টো মই ইমানতে সমাপ্ত কৰিছোঁ। মই আচলতে কথাই ক'ব পৰা নাই, ইমানেই পানী লাগি আছে মোৰ। আৰু এয়া মই খাবলৈ দিছোঁ ইহঁতক। আহিছোঁ তেনেহ'লে আজিলৈ, ঘৰত ট্ৰাই কৰি চাব। বাই বাই। ভাল লাগিলে লাইক, শ্বেয়াৰ, কমেণ্ট কৰিবলৈ নাপাহৰিব আৰু প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি থ'ব। থেংক ইউ। কেনেকুৱা লাগিছে কোৱা খাই?